পতি জি উঠক, উশাহ ল'ব নোৱাৰা পতি যিকোনো প্ৰকাৰে জি উঠক। হস্পিটাল বেড অথবা অক্সিজেন নাপালেও পত্নীৰ মুখেৰে নিৰ্গত বতাহৰ অক্সিজেনত পতি জি উঠক, এয়া যেন তাৰেই অপ্ৰাণ চেষ্টা। দেশজুৰি এতিয়া কোভিডৰ সন্ত্ৰাস, চিকিৎসালয়ত বেড, আই চি ইউ আৰু অক্সিজেনৰ অভাৱত মৃত্যু হৈছে অজস্ৰজনৰ। তাৰ মাজতো আত্মীয়জনৰ আশা, বাচি যাওক আপোনজন, জি উঠক আপোনজন, এয়া যেন তাৰেই অপ্ৰাণ চেষ্টা। এই দৃশ্য উত্তৰ প্ৰদেশৰ। কোভিডত আক্ৰান্ত পতিক লৈ আগ্ৰাৰ ইখনৰ পিছত সিখন হস্পিটেল ঘূৰিছে ৰেণুৱে। কোনো হস্পিটেলতে বেড নাই, ক'তোৱেই অক্সিজেন নাই। পতিক লৈ ৰেণু পুনৰ দৌৰিছে আন এখন চিকিৎসালয়লৈ। আক্ৰান্ত পতিৰ অৱস্থা অধিক সংকটজনক হৈ উঠিছে। অতি কষ্টেৰে লোৱা উশাহকেইটা ক্ৰমাৎ ঘন হৈ আহিছে। উশাহ ল'ব নোৱাৰা পতিয়ে চটফটাব ধৰিছে। জীয়াই তুলিবলৈ পত্নীয়ে এইবাৰ নিজৰেই মুখেৰে পতিক অক্সিজেন যোগানৰ চেষ্টা কৰিছে। পতিৰ মুখত মুখ থৈ পত্নীয়ে অক্সিজেন প্ৰদানৰ চেষ্টা কৰিছে। চলন্ত অটত এইদৰেই পতিৰ বাবে এটা অক্সিজেনৰ চিলিণ্ডাৰ হৈ ৰেণু উপস্থিত হ'ল আন এখন চিকিৎসালয়ত। কিন্তু ইতিমধ্যে সময় বহু দেৰি হৈ গ'ল। চিকিৎসালয়ত উপস্থিত হোৱাৰ পূৰ্বেই মৃত্যু হ'ল পতিৰ, ঘোষণা কৰিলে চিকিৎসালয় কৰ্তৃপক্ষই। ব্যৰ্থ হ'ল পত্নী ৰেণুৰ অপাৰ চেষ্টা। ছ'চিয়েল মিডিয়াত ভাইৰেল এই ফটোখনে দেশজুৰি এতিয়া চাঞ্চল্য সৃষ্টি কৰিছে। অক্সিজেনৰ অভাৱত এজন আক্ৰান্তই জীৱন হেৰুওৱাৰ ছবিখনে কেৱল কোভিড ভয়াৱহতাকে উপস্থাপন কৰা নাই, সমান্তৰালভাৱে তুলি ধৰিছে এহাল পতি আৰু পত্নীৰ মাজত থকা অগাধ ভালপোৱা আৰু এজনে আনজনক জীয়াই তুলিবলৈ কৰা বিশাল ত্যাগৰ নমুনা।